নমস্কাৰ বন্ধু আপোনাক সকলোকে মই হেল্পাৰ ৰেফিনেলে স্বাগতম জনাইছোঁ আৰু যদি আপুনি আমাৰ ফেচবুক পেজত চাই আছে তেন্তে আপোনাক স্বাগতম জনাইছোঁ আমাৰ ফেচবুক পেজ ইয়ৰ হেল্পাৰ তো হ'ল আজিৰ এই ভিডিঅ'টো আপোনালোকে হয়তো থাম্বনেইলটো দেখি পেলাই গম পাইছে যে কিহৰ ওপৰত কথা পাতিম তো সিম্পলি আজি আমি ফ্ৰিল্যান্সিংৰ ওপৰত কথা পাতিম বা ফ্ৰিল্যান্সিংৰ বিষয়ে আপোনালোকক কৈ দিবলৈ চেষ্টা কৰিম ফ্ৰিল্যান্সিং হয় কি বা ফ্ৰিল্যান্সিং কোনে কোনে কৰিব পাৰে ইনকাম কিমান হয় অসমত ফ্ৰিল্যান্সিংৰ ধৰ কিমানখিনি গুৰুত্ব আছে বা ফ্ৰিল্যান্সিংৰ উপকাৰিতা অপকাৰিতা সকলোখিনি কথা ফ্ৰিল্যান্সিং ৰিলেটেড আপোনালোক সকলোখিনি কথা এই ভিডিঅ'টোৰ যোগেদি কৈ দিবলৈ চেষ্টা কৰিম যাতে আপোনালোকৰ ফ্ৰিল্যান্সিংৰ টপিকটোৰ ওপৰত সকলোখিনি কনফিউজন দূৰ হৈ যায় আৰু ফ্ৰিল্যান্সিংৰ বস্তুটো ভালদৰে বুজি পায় কাৰণ বৰ্তমান আমাৰ সকলোৰে বহুতৰে মোৰ লগৰে বহুতে বা মোৰে কি হৈছে গ্ৰেজুৱেশ্যন শেষ হ'ব হ'লে মোৰ আৰু এটা এক্সাম আছে সেই এক্সামটো মোৰ গ্ৰেজুৱেশ্যন শেষ আমাৰ লগৰ বহুতৰ ছায়েন্স আৰু আৰ্টছৰ আজিৰ ভিতৰতে শেষ বা ছায়েন্সৰ শেষো হৈ গ'ল ইতিমধ্যে তো বৰ্তমান আমি এটা কি হৈছে আমাক এতিয়া কাম লগা হৈছে তো সেইকাৰণে মই আপোনালোক এই ফ্ৰিল্যান্সিংৰ টপিকটো এতিয়া লৈ আহিছোঁ যাতে আপোনালোক ফ্ৰিল্যান্সিংটোৰ বিষয়ে বুজি পায় ফ্ৰিল্যান্সিংৰ যোগেদি আপোনালোকে কেনেকৈ ইনকাম কৰিব পাৰিব বা কেনেকৈ এটা কাম কৰিব পাৰিব বা ঘৰৰ পৰাই কাম কৰিব পাৰিব সেইখিনি কথাই ফ্ৰিল্যান্সিংৰ বিষয়ে কৈ দিবলৈ চেষ্টা কৰিম তো আমি অলপ পলম নকৰি এই নতুন ভিডিঅ'টো আৰম্ভ কৰি লওঁ তো এতিয়া আপোনাৰ মেইন কোৱেশ্যনটো হৈছে যে ফ্ৰিল্যান্সিং হয় কি কাৰণ মই এই ৱৰ্ডটো ইউজ কৰি আছোঁ যে ফ্ৰিল্যান্সিং বাট আপোনালোকৰ মনত আহিছে যে ফ্ৰিল্যান্সিং হয় কি হয়তো বহুতে নাজানিব পাৰে তো ফ্ৰিল্যান্সিং মানে হৈছে চাওক মই একদম সহজ ভাষাত বুজাই দিছোঁ তো ধৰক এটা কোম্পানী আছে কি হৈছে বৰ্তমান সকলোবিলাক বস্তু বৰ্তমান অনলাইন হৈ গৈ আছে আপোনালোকৰ কামেই হওক বা সকলোবিলাক বস্তু বৰ্তমান আমি এক্সাম বৰ্তমান অনলাইন যোগেদি দি আছোঁ তো ধৰক এটা কোম্পানী আছে আৰু সেই কোম্পানীটো বিভিন্ন ধৰণৰ কাম আছে বিভিন্ন চেক্টৰত ধৰক ডাটাখিনি ফিল কৰাৰ ক্ষেত্ৰত মানুহ লগা হৈ আছে বা ইটো প্ৰজেক্ট কৰাৰ ক্ষেত্ৰত মানুহ লাগি আছে সিটো কৰাৰ ক্ষেত্ৰত মানুহ লাগি আছে তো সেই কোম্পানীটোৱে কি কৰিছে সেই কোম্পানীটোৱে মানুহখিনি অফলাইন যোগেদি নামাতি ধৰক কি হয় অফলাইন যোগেদি যেতিয়া কাম কৰিবলৈ যায় অফিচত মানুহখিনি ধৰক এটা ৰুম লাগিলে ৰুমটো আপোনালোকৰ অফিচে খৰচ বহন কৰিব লাগিব মানুহখিনি ধৰক থাকা খোৱাটো লাগিলে তাৰপিছত চেলাৰী দিয়া বিভিন্ন ধৰণৰ খৰচ থাকে বা আপুনি ধৰক চাৰ্ভাৰ নেট ধৰক আপুনি লেপটপত কাম কৰিব লেপটপটো নেট চেট আদি বিভিন্ন ধৰণৰ এইবিলাক খৰচ অফিচে বহন কৰিবলগীয়া হয় তো বৰ্তমান কি হৈছে বৰ্তমান সেই অফিচবিলাকে সেইবিলাক খৰচ বহন নকৰি চিম্পলি অফিচত যোনবিলাক কাম থাকে সেইবিলাক বিভিন্ন ৱেবছাইটৰ যোগেদি শ্বেয়াৰ কৰি দিয়ে যে আমাৰ এইকেইটা কাম আছিলে আপোনালোকে যদি কোনোবাই কৰিব পাৰে কৰি দিব পাৰে তো চিম্পলি আপোনালোকে বিভিন্ন ৱেবছাইটৰ যোগেদি সেইটো শ্বেয়াৰ কৰি দিয়ে আৰু আমাৰ নিচিনা বহুতো কি হয় মানুহে সেই ফ্ৰিল্যান্সিং হিচাপে কৰি ফ্ৰিল্যান্সাৰ হিচাপে জইন হৈ পেলাই সেই ৱেবছাইটবিলাকত সেই অফিচবিলাকৰ বা বিভিন্ন ধৰণৰ কোম্পানীবিলাকৰ সেই কামবিলাক কৰি দিব পাৰে আৰু কৰি দি পেলাই পইচা ইনকাম কৰিব পাৰে চিম্পলি সেই যে কাম যে কৰি দিলে আপোনাৰ প্ৰচেছটো সেই প্ৰচেছটো চিম্পলি ফ্ৰিল্যান্সিং বুলি কোৱা হয় একদম সহজ ভাষাত যদি ক'বলৈ যাওঁ অৰ্থাৎ আপুনি বেলেগ এটা কোম্পানী কাম ঘৰত বহি পেলাই অনলাইন যোগেদি কৰি আছে অৰ্থাৎ এমপ্লয়ি টাইপত তো এইটো হৈছে ফ্ৰিল্যান্সিং এতিয়া মেইন কথা হৈছে যে ফ্ৰিল্যান্সিঙৰ 2 নম্বৰ যোনটো কুৱেশ্যন বা আপোনাৰ মনত আহিব পাৰে যে ফ্ৰিল্যান্সিং কোনে কোনে কৰিব পাৰে চিম্পলি আপোনাৰ ফ্ৰিল্যান্সিং বুলি ক'লেতো কোনো ধৰণৰ এজৰ লগত কথা নাই কিয় ফ্ৰিল্যান্সিং যদি আপুনি একে কমত ক'বলৈ আমাৰ অসমত ক'বলৈ যায় যিহেতু মই আমাৰ মেইন মোৰ টপিকটো বা মোৰ এৰিয়াটো যে অসম তো চিম্পলি অসমত যদি ক'বলৈ যায় এটা 17 বছৰ ষ্টাৰ্ট মানে ধৰক আপুনি মেট্ৰিক পাছ কৰিলে তাৰ পিছৰ পৰাই যোনে কম্পিউটাৰ চলাব জানে বা লেপটপ চলাব জানে বা লেপটপৰ বা কম্পিউটাৰ এপ্লিকেশ্যনখিনিৰ বিষয়ে জানে সেই সকলোৱে এই ফ্ৰিল্যান্সিং কামবিলাক কৰিব পাৰে তো চিম্পলি আপোনাৰ 17 বছৰমানৰ পৰা আপুনি আৰম্ভ কৰিব পাৰে বাকী ওপৰতো নাজানো ওপৰতো আপোনালোকে যিমানলৈকে পাৰে বা যিমানে পাৰে কৰিব পাৰে কোনো ধৰণৰ ইয়াত এজ লিমিট নাই যে ইমানটোৰ পৰা ইমান এজ হ'ব লাগিব আপোনাৰ কামখিনি কৰিবলৈ এজ লিমিট নাইকিয়া আপোনাৰ হ'লেই হয় আপোনাক জাষ্ট কি লাগিব সেইটো কৈ দিছোঁ একেকোবে যে আপোনাৰ এটা লেপটপ বা এটা ভাল নেট কানেকশ্যন হ'লে আপুনি কামখিনি কৰিব পাৰিব ভাল নেট কানেকশ্যন মানে জাষ্ট মোবাইলৰ পৰা হটস্পট দি পেলাই কামটো কৰিব পাৰে এনেকুৱা নহয় যে আপুনি ধৰক ব্ৰডবেণ্ড বহাব লাগিব তেনেকুৱা নহয় চিম্পলি হটস্পট দি পেলাই বা এটা নেট কানেকশ্যন আৰু এটা লেপটপ হ'লে আপুনি ঘৰৰ পৰা ফ্ৰিল্যান্সিং ষ্টাৰ্ট কৰিব পাৰিব তো এতিয়া আপোনালোকে গম পালে যে ফ্ৰিল্যান্সিং কোনে কোনে কৰিব পাৰিব আৰু কি লাগে ফ্ৰিল্যান্সিং কৰাৰ ক্ষেত্ৰত এতিয়া মেইন তাৰপিছৰ কুৱেশ্যনটো হৈছে যে ফ্ৰিল্যান্সিঙৰ ক্ষেত্ৰত যে ফ্ৰিল্যান্সিংটো পাৰ্ট টাইম হয় নে ফুল টাইম হয় তো ফ্ৰিল্যান্সিংটো চাওক আপোনাৰ নিজৰ লগত কথা যিহেতু লিখাই আছে ফ্ৰী টাইপ মানে আপোনাৰ নিজৰ সময় সুবিধাৰ ওপৰত মিলাই পেলাই আপুনি কৰিলেই হ'ল যদি আপুনি পাৰ্ট টাইম কৰিম বুলি ভাবিছে বৰ্তমান আপুনি এজ এ ষ্টুডেণ্ট ধৰক আপুনি এতিয়া মই কৈছোঁ গ্ৰেজুৱেশ্যন শেষ হ'ব বুলি কৈছোঁ কিন্তু আপুনি তাৰ ওপৰতো পঢ়িব বিচাৰিছে বা আপুনি গ্ৰেজুৱেশ্যন কৰি আছে বা HS পঢ়ি আছে কথা নাই তো আপুনি এজ এ ষ্টুডেণ্ট আপুনি পাৰ্ট টাইমো কৰিব পাৰে ফুল টাইমো যদি আপুনি ধৰক এতিয়া পঢ়া শুনা শেষ হৈ গ'ল বা আপুনি একো কাম কৰা নাই কাম লগা হৈ আছিলে তেনেকুৱা ক্ষেত্ৰত আপুনি ফুল টাইমো কৰিব পাৰে নিজৰ লগত কথা যে আপুনি ফুল টাইম কৰিব বিচাৰে নে পাৰ্ট টাইম কৰিব বিচাৰে তো চিম্পলি আপোনাৰ সুবিধা অনুসৰি আপুনি নিজৰ টাইমটো চুজ কৰি পেলাই বা আপুনি যিহেতু আপুনি বেলেগ কোম্পানীৰ প্ৰজেক্টবিলাক আপুনি চুজ কৰিব লাগে যে এইটো প্ৰজেক্ট মোক আপুনি কি হয় বিভিন্ন ধৰণৰ কোম্পানীবিলাকত কি হয় প্ৰজেক্টবিলাক থাকে মই ক'লোঁ অলৰেডি সেই প্ৰজেক্টবিলাকত আপুনি এপ্লাই কৰিব লাগে যে মই এই কামটো কৰিব পাৰিম তো তেখেতসকলে যেতিয়া কামটো দিব সেই কামটো আপুনি নিজৰ সুবিধা অনুসাৰে ল'ব বহুত ডাঙৰ কাম এটা লৈ নল'ব যে বহুত টাইম ল'ব যদি আপুনি ষ্টুডেণ্ট আপুনি পাৰ্ট টাইম কৰিব সৰু কামবিলাক ল'ব তো ডাটা এণ্ট্ৰি থাকিলে কপিৰাইটিং থাকিলে তো এনেকুৱা কামবিলাক ল'ব বা যদি আপুনি কৰিম বুলি ভাবিছে ফুল টাইম তেন্তে আপুনি বহুত ডাঙৰ কামবিলাক বা বেলেগ ডাঙৰ 2-3 দিন লগা প্ৰজেক্টবিলাক লৈ পেলাই আপুনি ফুল টাইম কৰিব পাৰে নিজৰ লগত কথা যে আপুনি পাৰ্ট টাইম কৰিব বিচাৰে নে ফুল টাইম কৰিব বিচাৰে
তো এতিয়া মেইন কুৱেশ্যনটো হৈছে আপোনালোকৰ যে অসমত এই ফ্ৰিলেন্সিঙৰ কিমান গুৰুত্ব আছে বা ফ্ৰিলেন্সিং কাম পোৱা যাব নে নাযায় তো এইটো কুৱেশ্যন মেইন কাৰণ যেহেতু আমি অসমত বাস কৰি আছোঁ তো আমাৰ কাৰণে এই কুৱেশ্যনটো বহুত বেছি ইম্পৰ্টেণ্ট হয় তো চিম্পলি ফ্ৰিলেন্সিং বুলি ক'লে আপুনি অসমতে বাস কৰক বা য'তে বাস নকৰক কিয় আপুনি নিজৰ ঘৰৰ পৰা এইকেইটা বস্তু হ'লে মই ক'লোঁ নহয় লেপটপ বা মোবাইল এইকেইটা হ'লে আপুনি বা নেট কানেকশ্যন হ'লে আপুনি ষ্টাৰ্ট কৰিব পাৰে বা কাম কৰিব পাৰে কোনো ধৰণৰ চিন্তা নাই কাৰণ এই যোনকেইটা ফ্ৰিলেন্সিং ৱেবছাইট হয় কিবা ফ্ৰিলেন্সিং কাম হয় সেইবিলাক গ্ল'বেলি হয় কাৰণ বৰ্তমান চাওক নেটৰ যোগেদি বা অনলাইন যোনবিলাক কামবিলাক হয় বা ধৰক ইণ্টাৰনেট যোনটো হয় সেইটো গ্ল'বেলি হয় কোনো ধৰক নিজৰ লোকেলিটি লৈ পেলাই এইটো নহয় তো চিম্পলি আপুনি যেতিয়া এই ৱেবছাইটকেইটাত নিজৰ একাউণ্টটো খুলিব আপুনি সকলোবিলাক কোম্পানী ৱেবছাইটটোত দিয়া এডভাৰটাইজমেণ্ট দিয়া সকলোবিলাক কোম্পানী লাগিলে আপোনাৰ ইণ্ডিয়াৰ কোম্পানী হওক বা নহওক বা বাহিৰৰ কোম্পানী হওক সকলোবিলাক কোম্পানী যোনবিলাক কাম থাকিব সেই কামবিলাকৰ কাৰণে আপুনি এপ্লাই কৰিব পাৰিব সেই কামবিলাক কৰিব পাৰিব ইয়াত কোনো ধৰণৰ আপুনি ক'ত বাস কৰিছে কি কৰিছে সেয়া কথা নাই ইয়াত খালি আপোনাৰ স্কিলৰ ইম্পৰ্টেণ্ট আছে যে আপুনি কোনটো কাম আপুনি বা কি কাম কৰিব জানে চাওক এতিয়া মই এটা কিয় ক'লোঁ এই কথাটো ধৰক আপুনি জানে কপিৰাইট কৰিবলৈ বা ডাটা এণ্ট্ৰি কৰিবলৈ তো সেই হিচাপত আপুনি নিজৰ কামটোৰ ক্ষেত্ৰত আপুনি এপ্লাই কৰিব লাগিব ধৰক আপুনি এটা স্থানীয় কোম্পানীটো লোকেল কোম্পানীটো এপ্লাই কৰিব পাৰে বা এটা বাহিৰা কোম্পানীটো এপ্লাই কৰিব পাৰে তো কোনো ধৰণৰ কথা নাইকিয়া যে অসমত এইটো প্ৰভাৱ পৰিব নপৰে আৰু আনকি ক'বলৈ গ'লে বৰ্তমান অসমত কি হৈছে অনলাইন হ'বলৈ গৈ আছে কামবিলাক তো এই ক্ষেত্ৰত আপুনি যদি এতিয়াই ষ্টাৰ্ট কৰে বস্তুটো আপোনাৰ এটা ভাল ধৰক পিছলৈ এটা ভাল প্ৰফাইল হৈ যোৱাৰ ক্ষেত্ৰত এটা চান্স আছে তো এইটো এনেকুৱা কোনো ধৰণৰ কথা নাই যে ফ্ৰিলেন্সিং অসমত আছে নে নাই বা অসমত গুৰুত্ব আছে নাই সকলো ক্ষেত্ৰত আপুনি অনলাইন যোগেদি যিহেতু কাম ৱৰ্ক ফ্ৰম হোম যিহেতু সকলো জেগাৰ পৰা আপুনি এই ফ্ৰিলেন্সিং কাম কৰিব পাৰিব আৰু লগতে ক'বলৈ গ'লে মই এইখিনিতে কৈ দিওঁ যে ফ্ৰিলেন্সিংটো অকল অনলাইন নেকি বহুতে হৈ থাকিব পাৰে যে ফ্ৰিলেন্সিং অকল অনলাইন হয় নেকি চাওক ফ্ৰিলেন্সিং বুলি ক'লে আপুনি যেতিয়া বেলেগৰ কাম এটা কৰি আছে আপুনি ঘৰত বহি পেলাই ফ্ৰী টাইমত বা পাৰ্ট টাইমত তো সেইটোৱে ফ্ৰিলেন্সিং তো এইটো আপুনি অনলাইন নহয় অফলাইন যোগেদি আপুনি বহুতখিনি কাম কৰিব পাৰিব অনলাইনটো ৱেবছাইটবিলাক আছে কিন্তু আপুনি অফলাইনো বহুতখিনি কাম ল'ব পাৰে ধৰক আপুনি কম্পিউটাৰ জানে আপুনি কম্পিউটাৰ কোৰ্চ এটা কৰিলে তো আপুনি বিভিন্ন ওচৰে পাঁজৰে যোনবিলাক থাকে বা ধৰক কাম থাকিলে আপুনি খবৰ কৰিব লাগিব যিটো আপোনাৰ কাম লাগে বিভিন্ন মানুহৰ সৈতে আপুনি এটা নেটৱৰ্ক বনাব লাগিব তো চিম্পলি আপুনি বিভিন্ন মানুহৰ কামবিলাক আপুনি ধৰক অফলাইন যোগেদি ল'লে যে দাদা এইটো কাম মই কৰিব পাৰিম মোক দি দিয়ক তো চিম্পলি আপুনি লৈ পেলাই কামটো কৰি দিয়া বিনিময়ত তেখেতৰ পৰা কিবা এটা ল'লে তো সেইটোৱে হৈছে ফ্ৰিলেন্সিং যদি আপুনি অফলাইন যোগেদি আপোনাৰ নিজৰ কেপাচিটি নিজৰ কমিউনিকেশ্যন স্কিল নিজৰ নেটৱৰ্ক সেইবিলাকৰ পৰা আপুনি অফলাইন যোগেদিও ফ্ৰিলেন্সিঙৰ কাম আপুনি ল'ব পাৰিব এনেকুৱা নহয় যে অকল অনলাইন সেই ৱেবছাইটকেইটাৰ ওপৰতে আপুনি কৰিব পাৰিব এনেকুৱা নহয় ফ্ৰিলেন্সিং মানে হৈছে কাম এটা যোনটো আপুনি ধৰক নিজৰ অনুসাৰে বেলেগৰ কাৰণে কৰি দিয়ে চ' কিবা এটা লোৱা বিনিময়ত তো সেইটো হৈছে ফ্ৰিলেন্সিং আপুনিতো অফলাইন যোগেদিও ল'ব পাৰিব এনেকুৱা কোনো ধৰণৰ চিন্তা নাই সেইখিনি মেইন কথা আছিলে তাৰপিছত এতিয়া আপোনাৰ মেইন যোনটো কুৱেশ্যন আৰু এটা আছে সেইটো হৈছে যে কিমান ইনকাম কৰিব পৰা যাব কাৰণ সকলোৱে হয়তো চাগে এই পইণ্টটোলৈকে ৰখিছে যে কিমান ইনকাম কৰিব পৰা যাব তো চাওক মই কিন্তু কৈ লওঁ ফ্ৰিলেন্সিঙেই হওক বা যেতিয়া আপুনি নিজৰ এটা কাম ষ্টাৰ্ট কৰিব তাত আপোনাৰ বহুত বেছি ধৈৰ্য লাগিব বা পোনপ্ৰথমে আপোনাক পেচেঞ্চ মানে কি হয় ধৈৰ্য লাগিব কাৰণ চাওক আপুনি এইটো নিজৰ ষ্টাৰ্ট কৰি আছে কাৰণ এই যোনটো ফ্ৰিলেন্সিংটো হ'ব আপুনি হয়তো লোকৰ কাম কৰি আছে লোকৰ কোম্পানী এটা কাম কৰি আছে কিন্তু আপোনাৰ কি হয় আপুনি নিজৰ এটা প্ৰফাইল ক্ৰিয়েট কৰি আছে বা নিজৰ ধৰক এটা নেটৱৰ্ক বনাই আছে তো এই ক্ষেত্ৰত আপোনাৰ প্ৰথমতে হয়তো আপুনি 1-2 মাহমানলৈকে আপুনি কোনো ধৰণৰ কাম নাপাবও পাৰে কাৰণ এইটো আপুনি জব নহয় যে এইটো ফ্ৰিলেন্সিংটো এটা জব হৈছে আপোনাৰ বা চাকৰিত সেইটো নহয় এইটো আপুনি নিজৰ এটা কিবা এটা ষ্টাৰ্ট কৰি আছে আপুনি যেতিয়া নিজৰ এটা ব্যৱসায় ষ্টাৰ্ট কৰে বা নিজৰ এটা ইউটিউব চেনেল ষ্টাৰ্ট কৰে বা নিজৰ যিকোনো নিজাববীয়াকৈ যিকোনো এটা কৰে আপুনি একদম জিৰ' পৰা ষ্টাৰ্ট কৰে একদম আপুনি জিৰ' পাইছে তো সেইকাৰণে আপোনাৰ এই ক্ষেত্ৰত আপোনাৰ সময় ল'ব পাৰে কেতিয়াবা আপোনাৰ ছমাহলৈকে এনেকুৱা হ'ব পাৰে যে আপোনাৰ কোনো ধৰণৰ প্ৰজেক্ট নাইকিয়া বা কোনোৱে আপোনাৰ কাম দিয়া নাই কেনেকুৱা হ'ব পাৰে তো সেইকাৰণে আপোনাৰ ধৈৰ্য লাগিব যে এনেকুৱা নহয় যে আপুনি আজি ভিডিঅ'টো চাই য'ত আপুনি ফ্ৰিলেন্সিং একদম ষ্টাৰ্ট কৰি দিলে বা 2-3 দিনৰ পিছত এসপ্তাহৰ পিছত আপুনি কাম নোপোৱাৰ কাৰণে আপুনি এৰিলে তেনেকুৱা হ'লে নহ'ব আপুনি চিম্পলি আপোনাক সময় দিব লাগিব সেইকাৰণে মই কৈছোঁ আপুনি এজ এ ষ্টুডেণ্ট আপুনি পাৰ্ট টাইম লৈ ল'ব পাৰে দিনটো কিবা এটা সময় কাৰণ এই যোনকেইটা ৱেবছাইট আছে সেই ৱেবছাইটকেইটা আপুনি মাজে মাজে অনলাইন থাকিব লাগিব এনেকুৱা নহয় যে আপুনি প্ৰফাইলটো ক্ৰিয়েট কৰি থৈ দিলে কাম পাই যাব তেনেকুৱা নহয় আপুনি অনলাইন থাকিব লাগিব মানে চাব যে আপুনি কিমান টাইম অনলাইন আছে কিমান ৰেছপন্স দিছে মানুহক তো সেইখিনি বস্তু চাই তো চিম্পলি আপুনি এটা টাইম লৈ ল'ব পাৰ্ট টাইম হিচাপে মই কৈ আছোঁ আপুনি দিনটো 2 ঘণ্টা এটা লৈ ল'লে সেই টাইমখিনি আপুনি নিজৰ ধৰক প্ৰফাইলটো ভাল কৰাত লাগিলে লগতে আপুনি কি হৈছে নিজৰ কিছুমান স্কিল শিকাত লাগিব পাৰে স্কিল কেনেকৈ শিকিছে আপুনি ফ্ৰিলেন্সিঙত আপুনি নিজৰ বস্তুখিনি দিলে তো বিভিন্ন এনেকুৱা কিছুমান কাম থাকিব যোনবিলাক আপুনি নাজানে তো সেইখিনি আপুনি সেই ফ্ৰিলেন্সিঙৰ টাইমটোতে আপুনি শিকিবও পাৰে শিকি থাকিলে আপুনি সেইখিনি স্কিলো আপুনি নিজৰ যোনটো প্ৰফাইল আছে সেই প্ৰফাইলটোত এড কৰিব পাৰে এক্সাম্পল হিচাপে কৈ আছোঁ ধৰক আপুনি নিজৰ প্ৰফাইলটো ক্ৰিয়েট কৰি আপুনি দিছে যে অকল আপুনি ডাটা ৰাইটিংহে জানে বা ডাটা এণ্ট্ৰিহে জানে বাকী একো নাজানে তো সেই ক্ষেত্ৰত আপুনি কি কৰিব বাকী ফ্ৰী থকা সময়কণত আপুনি ধৰক ইউটিউবৰ পৰাই চাই আপুনি মাইক্ৰ'ছফ্ট ৱৰ্ডটো শিকিলে এক্সেলটো শিকিলে বা ভিডিঅ' এডিটিং শিকিলে থাম্বনেইল মেকিং শিকিলে বিভিন্ন ধৰণৰ কাম আছে সেইবিলাক আপুনি শিকিব পাৰে সেই শিকা কামবিলাকে আপুনি পিছলৈ নিজৰ প্ৰফাইলটোত এড কৰিব পাৰে যে মই এইকেইটা স্কিলো জানো ফলত আপোনাৰ কাম পোৱা চান্স বাঢ়ি গৈ থাকিব তো
তো এইটোৱে মেইন কথাটো তো চিম্পলি আপোনাৰ ইনকাম বুলি ক'বলৈ গ'লে আপোনাৰ একে কমত যদি আপুনি ক'বলৈ যায় একে কমত 500 টকা কাৰণ প্ৰজেক্ট হিচাপে কথা থাকে আপুনি এটা প্ৰজেক্ট ল'লে সেই প্ৰজেক্টটো কৰি পেলাই আপুনি ধৰক সেই মাহত কাম নকৰিলে আৰু কাৰণ আপুনি নিজে কাম কৰাৰ ওপৰত কথা হ'ব তো চিম্পলি আপুনি সেই প্ৰজেক্ট 500 টকা পালে না আপোনাৰ ইনকাম 500 টকাই কিন্তু আপুনি একে কমত ক'বলৈ গ'লে আপুনি 500 টকাৰ পৰা আৰম্ভ কৰি পেলাই এটা প্ৰজেক্ট আপুনি 500 টকা ল'ব পাৰে সেইটো কৈছোঁ বাকি আপুনি কিমানটা প্ৰজেক্ট মান্থত কমপ্লিট কৰিছে সেইটো আপোনাৰ লগত কথা আৰু আপুনি ভালকৈ যদি আপুনি কৰিবলৈ যায় মান্থলি একে কমত ক'লো 25,000 to 20,000 আপোনাৰ থাকিব ধৰক ইজিলি পাৰ্ট টাইম হিচাপত কৰি থাকিবলৈ গ'লে আপুনি নিজৰ প্ৰজেক্টখিনি যদি সময়ত শেষ কৰিছে এটা ভাল ৰিটাৰ্ণ আপুনি যোনবিলাক কাষ্টমাৰ আছে যোনবিলাক গ্ৰাহক আছে আপুনি সেই গ্ৰাহকসকলক দিছে তেন্তে আপোনাৰ ভাল প্ৰফাইল ক্ৰিয়েট হ'ব ভাল প্ৰফাইল ক্ৰিয়েট হ'লে যদি আপোনাৰ এবাৰ ভাল প্ৰফাইল হৈ যাব বা যদি আপুনি এবাৰ এটা যিকোনো এজন মানুহৰ বা যিকোনো ক্লায়েণ্টৰ কামটো ভালকৈ কৰিব তেন্তে আপোনাৰ পিছত কাম পছন্দ বহুত বেছি পৰিমাণে বাঢ়ি যাব ধৰক মই এটা এক্সাম্পল হিচাপে কৰিছোঁ মোৰ এটা কোম্পানী আছে মোৰ কোম্পানীটোৰ কাম আপোনাক দিলোঁ কৰিবলৈ আপুনি ধুনীয়া কামটো সময়ত কৰি সময়ত মোক ৰিটাৰ্ণ দিলে ফলত মই মোৰ যোনবিলাক কাৰণ মোৰ নেটৱৰ্কটো বেলেগ হ'ব তো মই বেলেগ মানুহবিলাক মোৰ যোনবিলাক চিনাকি কম যে এজন তেনেকৈ আছে ফ্ৰিলেন্সিং তেখেতক কামটো দিলে সোনকালে দিলে ফলত আপোনাৰ কাম পোৱা যোনবিলাক হেৰি থাকে সেইটো পচিবিলিটি থাকে সেইটো বাঢ়ি গৈ থাকিব তেনেকৈ আপুনি ফ্ৰিলেন্সিংত বেছিকৈ ইনকাম কৰিব পাৰিব আৰু ধৰক কামটো বেছিকৈ পাব পাৰিব কিন্তু এটা কথাই মই কৈ দিলোঁ ইয়াত আপোনালোকৰ ধৈৰ্যৰ প্ৰয়োজন আছে আপুনি যেতিয়া আপুনি নিজৰ এটা ষ্টাৰ্ট কৰিব শূন্যৰ পৰা ষ্টাৰ্ট কৰে সেইটোৱে ক'লোঁ শূন্যৰ পৰা ষ্টাৰ্ট কৰে তো চিম্পলি আপোনাক ইয়াত কেইদিনমান সময় আপুনি দিব লাগিব ফ্ৰিলেন্সিঙৰ ক্ষেত্ৰত এতিয়া মই আপোনালোকক কওঁ যে ফ্ৰিলেন্সিঙৰ লাভ আৰু লছ বা আপোনালোকৰ কি লাভ হ'ব পাৰে ফ্ৰিলেন্সিং কৰাৰ ফলত বা কি লছ হ'ব পাৰে চিম্পলি যদি আমি লাভৰ ক্ষেত্ৰত ক'বলৈ যাওঁ লাভৰ ক্ষেত্ৰত ক'ব গ'লে আপোনাৰ বহুতখিনি লাভ হ'ব আপোনাৰ কমিউনিকেশ্যন স্কিল বাঢ়িব আপুনি ধৰক নিজৰ এটা কিবা এটা ষ্টাৰ্ট কৰিলে সেইটোতো আছে এক্সট্ৰাকৈ তাৰ উপৰি আপোনালোকৰ কি হয় বিভিন্ন স্কিলবিলাক আপুনি শিকিব পাৰিব ফ্ৰিলেন্সিং যেতিয়া কৰিব আপুনি বিভিন্ন বেলেগ স্কিল আপুনি জানিব সেইবিলাকৰ বিষয়ে শিকিব পাৰিব তো এইবিলাক বহুত প্ৰকাৰ লাভ আছে যেতিয়া আপুনি কাম এটা কৰিবলৈ যায় অকল মই ফ্ৰিলেন্সিং বুলি কোৱা নাই যিকোনো ধৰণৰ কাম যেতিয়া লাইফত কৰিবলৈ যায় আপুনি তাৰ পৰা বহুতো বেছি এটা কি হয় মেইন বস্তু কি হৈছে আপুনি এটা এক্সপিৰিয়েঞ্চ পায় অভিজ্ঞতা পায় সেই অভিজ্ঞতাটো আপোনাৰ পিছলৈ বহুত বেছি পৰিমাণে হেল্প কৰে এইটো মই নিজৰ ক্ষেত্ৰতে মই প্ৰমাণ পাই থৈছোঁ তো আপুনি যেতিয়া কাম কৰিবলৈ যায় তাৰ ফলত আপোনাক লছ কোনো ধৰণৰ আপুনি কিবা নহয় কিবা এটা শিকিব এটা লাইফ লেছন শিকিব আৰু সেইটো আপোনাক পিছলৈ সহায় কৰিব পাৰিব তাৰ পৰা আপুনি স্কিল শিকিলে আপুনি ইনকাম কৰিলে সেইখিনিতো আছেই বা আপোনাৰ নিজৰ এটা ষ্টাৰ্ট হ'ল নিজৰ প্ৰফাইল এটা ষ্টাৰ্ট হ'লে বিভিন্ন ধৰণৰ বস্তু আছে যেতিয়া আপুনি চাওক যেতিয়া মই এটা কৈ দিছোঁ যেতিয়া আপুনি ফ্ৰিলেন্সিংটো ষ্টাৰ্ট মানে অপেন কৰিব ৱেবছাইট তাত আপুনি চাব বিভিন্ন ধৰণৰ বাংলাদেশৰ পৰা আনকি আপোনাৰ বিভিন্ন ধৰণৰ কোম্পানী এনেকুৱা আছে যোনবিলাকে মান্থলি এনেকুৱা মানে ভাল হেৰিত পৰি আছে ভাল প্ৰফাইলত পৰি আছে তো এইটো এৰিয়ালৈ কথা নাই কি আপুনি একদম জোৰ পৰা এটা কৰিব পাৰে আপুনি ভাল প্ৰফাইল এটা যদি ক্ৰিয়েট কৰিব পাৰিলে পিছলৈ আপুনি নিজে কাম নকৰিলে হ'ব আপুনি বিভিন্ন মানুহ হায়াৰ কৰি পেলাই খেলা মানুহক কাম কৰিব দিয়ক আপুনি জাষ্ট প্ৰজেক্টটো লওক তেতিয়াহ'লে আপুনি চেলাৰী টাইপত দি দিয়ক আপুনি বাকীখিনি আপুনি নিজে ৰাখক এনেকুৱা টাইপলৈ আপুনি এইটো নিব পাৰিবগৈ লাভ বহুত উপকাৰ আছে লাভখিনিতো আপুনি গম পাইছে লছ যদি ক'বলৈ যায় চিম্পলি ফ্ৰিলেন্সিং কোনো ধৰণৰ লছ নাইকিয়া আপুনি নিজৰ পাৰ্ট টাইম ধৰক বৰ্তমান এনেই থকা সময়ৰ কথা আপোনাক ফ্ৰিলেন্সিং কৰিব যদি আপুনি ধৰক এটা ফুল টাইম কাম কৰি আছে বা পাই আছে তো আপুনি এতিয়া ফ্ৰিলেন্সিং যদি আপুনি কৰিব বিচাৰে নকৰি ল'ব কিন্তু আপুনি বৰ্তমান এনেই আছে আপুনি কিবা এটা কৰিব বিচাৰি আছে তো তেনেকুৱা ক্ষেত্ৰত আপুনি ফ্ৰিলেন্সিংটো কৰিব পাৰে বুলি কৈছোঁ লছ ক'বলৈ গ'লে এই ক্ষেত্ৰত কোনো ধৰণৰ লছ নাই খালি এটা প্ৰকাৰ আপোনাৰ লছ থাকিব পাৰে যে আপুনি কেতিয়াবা ভালকৈ কথা নাপাতি পেলাই ক্লায়েণ্টৰ পৰা কাম এটা লৈ ল'লে ভালকৈ নুবুজাকৈ কাম এটা লৈ ল'লে কামটো প্ৰাইচ হ'ব লাগিছিলে 1,000 বা 2,000 আপুনি কৈ দিলে 500 টকাত কৰি দিম তো তেনেকুৱা ক্ষেত্ৰত লছ হ'ব পাৰে কিছুমান কোম্পানী এনেকুৱা আছে যোনবিলাক আপুনি বিলিভ ধৰক কামটো কৰাই পেলাই পইচা নিদিব পাৰে তো সেইকাৰণে আগতে আপুনি এটা কমিশ্যন লৈ ল'ব সিহঁতৰ পৰা যে ইমান পাৰ্চেণ্ট মোক এডভান্স লাগিব যাতে আপোনাৰ লছত নাথাকে বা আপুনি একে জিৰ' এটকা ইনকাম নকৰা নাথাকে কৰাৰ ফলত কিবা এটা পায় তো চিন্তা আপুনি এডভান্স লৈ ল'ব লগত আপুনি যেতিয়া আপুনি প্ৰজেক্টটো ডেলিভাৰ কৰিব বা কামটো দি দিব সেই সময়ত কিবা এটা লৈ ল'ব এইটো অকল অনলাইন যোগেদি নহয় অফলাইন যোগেদি কৰাৰ ক্ষেত্ৰত আপুনি কিবা এটা এডভান্স লৈ ল'ব যেতিয়া আপুনি 5 দিন দিব লাগিব 5 দিন আপোনাৰতো কিবা এটা চলিব লাগিব না তো সেই সময়খনত আপুনি কিবা এটা এডভান্স আপুনি লৈ ল'ব লৈ পেলাই প্ৰজেক্ট দিয়া সময়ত বাকীকেইটা পইচা ল'ব তেনেকৈ আপুনি ফ্ৰিলেন্সিংটো কৰিব পাৰে বাকী কোনো চিন্তা কৰিবলগীয়া নাই এতিয়া মই আপোনাক মেইন লাষ্টত এইকেইটা কৈ দিওঁ যে ফ্ৰিলেন্সিঙৰ ৱেবছাইট কি আছে তো ফ্ৰিলেন্সিঙৰ ভাল ৱেবছাইট বুলি ক'বলৈ গ'লে আপৱৰ্ক আছে আপৱৰ্ক ফাইভাৰ তাৰপিছতে আপোনালোকৰ ফ্ৰিলেন্সিং বুলি এটা ৱেবছাইট আছে তিনিটা তাৰ বাহিৰেও বহুকেইটা ৱেবছাইট আছে কিন্তু এইকেইটা ৱেবছাইট বেছি ভাল হয় এইকেইটা তিনিটা চাইটে গোটেইকেইটাতে আপুনি পাৰিলে নিজৰ একাউণ্টটো ক্ৰিয়েট কৰি থৈ দিব আৰু লগতে যদি আপুনি ধৰক ভাবে যে মোৰ কোনো ধৰণৰ স্কিল নাইকিয়া তো যদি আপুনি ভাবি আছে যে মোৰ কোনো ধৰণৰ স্কিল নাই তো চিম্পলি আপুনি বহি থাকিব নালাগে বৰ্তমান গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে বা এইচএছ কৰি আছে আপোনাৰ খালী সময় আছে তো সেই খালী সময়ত কিবা এটা স্কিল শিকাত দিয়ক আধা ঘণ্টাকৈ দিলে যদিও আপুনি দিয়ে 1 বছৰৰ পিছত আপুনি সদায় যদি আপুনি এটা টাৰ্গেট ল'ব সেই টাৰ্গেটটো 1 বছৰ বা এনেকুৱা সময় লৈ ল'ব এনেকুৱা নহয় যে আমি আজি ষ্টাৰ্ট কৰিছোঁ কাইলৈ পঢ়িলে মোৰ ৰিজাল্ট তেনেকুৱা হ'লে নহ'ব চিম্পলি আপুনি 1 বছৰমানৰ পিছত চাব যে কি এফেক্ট হৈ গ'ল কাৰণ আপুনি যেতিয়া চাবলৈ যায় 1 বছৰ এটা এনেই গুচি যাব যদি আপুনি একো নকৰে বাট আপুনি যদি আধা ঘণ্টা কিবা এটা স্কিল শিকিবলৈ যায় 1 বছৰতে আপুনি সেই স্কিলটো নাই কমেও 70% শিকিব পাৰিব তো এইটো আছিলে ভিডিঅ'টো আপুনি জাষ্ট কৰি দিবলৈ চেষ্টা কৰিলোঁ ফ্ৰিলেন্সিঙৰ ওপৰত যে ফ্ৰিলেন্সিং হয় কি কেনেকুৱা আৰু মোৰ নিজৰ অভিজ্ঞতা কিছুমান আছিলে সেইখিনি ক'বলৈ চেষ্টা কৰিলোঁ কামৰ ক্ষেত্ৰত আৰু ফ্ৰিলেন্সিং যদি মই ক'বলৈ যাওঁ মই মাজতে কৰিছিলোঁ ফ্ৰিলেন্সিং মাজতে বৰ্তমান মই ফ্ৰিলেন্সিং কৰা নাইকিয়া কাৰণ ইউটিউবত টাইম দিবলগীয়া হৈ আছে তাৰপিছতে বেলেগ
কাৰণ ডেইলি চলিবলৈ ফ্ৰিলেন্সিংটো কৰিবলৈ দিগদাৰ মানে ফ্ৰিলেন্সিং কি হয় মান্থলি মোৰ বা আপুনি প্ৰজেক্টটো কৰাৰ পিছত আহে আৰু টাইম দিব লাগে কিন্তু সেইকাৰণে মই দিব পৰা নাই টাইম মই ইউটিউবত টাইম দিবলগীয়া হৈছে বেলেগ বেলেগ কামত টাইম দিবলগীয়া হোৱাৰ কাৰণে ফ্ৰিলেন্সিং কৰা নাই কিয়া কিন্তু যেতিয়া মই ঘৰত আছিলোঁ ঘৰত থাকোঁতে মই ফ্ৰিলেন্সিং মাজতে কৰিছিলোঁ আৰু ফ্ৰিলেন্সিং কৰি মই মান্থলি 3500 টকা 4000 টকালৈকে কাৰণ যেটো মই পাৰ্ট টাইম দি আছিলোঁ ইনকাম কৰিছিলোঁ আৰু এইটো মই অকল অনলাইন অফলাইনে কৰা নাছিলোঁ অনলাইন যোগেদি কৰা নাছিলোঁ অফলাইনে মই বহুতৰ পৰা কৰিছিলোঁ আৰু বহুতক মই শিকাইছিলোঁ যে বহুতে কয় এইখিনি জাষ্ট মোক এক্সেলটো অলপ শিকাই দিব লাগে তো মই বোলো এক্সেল শিকাই দিব পাৰিম মোক কিমানটো লাগিব 10 দিনৰ ভিতৰত হৈ যাব এক্সেল তো তেনেকৈ টাইপৰ কামবিলাকো কৰিছিলোঁ ভিডিঅ'টো কেনেকৈ আছিলে ভিডিঅ'টো শুনিছে সকলোকে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিল বা অলপ হেল্প কৰা বুলি ভাবিছে তেন্তে লাইক কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব সকলোৰে সৈতে সকলোৱে যাতে গম পায় আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ধৰণৰ ভিডিঅ' আগলৈকো পাই থাকিবৰ বাবে আৰু ভিডিঅ'টো কেনে পালে যদি ভিডিঅ'টো কিবা নুবুজা আছে বা কিবা সুধিবলগীয়া আছে আপুনি কমেণ্ট কৰি মোক এই ভিডিঅ'টোৰ তলত কমেণ্ট কৰি পেলাই সুধিব পাৰিব তো আপোনালোকক মই নতুন ইনফৰমেশ্যন সম্বন্ধে তেতিয়ালৈকে জয় অসম আপোনালোকে যদি ভাবি আছে ফ্ৰিলেন্সিঙৰ ৱেবছাইট কেনেকৈ একাউণ্ট খুলিব লাগিব সেইটো ইউটিউব চেনেল বেলেগ বহুতো ইউটিউব চেনেল আছে সেইবিলাক আপুনি চাই পেলাই ফ্ৰিলেন্সিঙৰ একাউণ্টটো খুলিব পাৰিব গোটেইকেইটা ৱেবছাইট ফাইবাৰ আপৱৰ্ক আৰু ফ্ৰিলেন্সিং গোটেইকেইটাৰ ওপৰতে আপুনি ভিডিঅ' পাই যাব সেই ভিডিঅ'কেইটা চাই পেলাই আপুনি নিজৰ একাউণ্টটো ক্ৰিয়েট কৰিব পাৰিব তো আপোনালোকক মই নতুন ইনফৰমেশ্যন সম্বন্ধে তেতিয়ালৈকে জয় অসম